পিছত এইবাৰ পচাগুণ্ডাৰ সন্ত্ৰাস যোৰহাট নগৰত কেইদিনমান পূৰ্বে পচাগুণ্ডাও আৰক্ষীৰ গুলীত আঘাতপ্ৰাপ্ত হৈছিল অৰ্থাৎ এনকাউণ্টাৰৰ সন্মুখীন হৈছিল আৰু সেইগৰাকীয়ে পুনৰ আৰক্ষীৰ কিছু সুৰুঙাৰ বাবেই হয়তো মুকলি আকাশৰ তললৈ বাৰে বাৰে আহে আৰু আৰক্ষীৰ সুৰুঙাৰ বা আইনৰ সুৰুঙাৰ সুবাদতেই ৰাজপথলৈ পুনৰ ঘূৰি অহা সেইগৰাকী পচাগুণ্ডাই সন্ত্ৰাসৰ সৃষ্টি কৰে এইবাৰো ব্যতিক্ৰম নহয় এইবাৰো যোৰহাট নগৰত ত্ৰাসৰ সৃষ্টি কৰিছে পচাগুণ্ডাই এইবাৰ আৰক্ষীৰ সহযোগত এইবাৰ পচাগুণ্ডাৰ সন্ত্ৰাস এক ব্যাপক অভিযোগ উত্থাপন হৈছে পচাগুণ্ডাৰ বিৰুদ্ধে আমি জনাব বিচাৰিছোঁ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক এটা ব্ৰেকিং নিউজ যোৰহাটত পুনৰ পচাগুণ্ডাৰ সন্ত্ৰাস এগৰাকী ব্যৱসায়ীৰ হোটেল উচ্ছেদ কৰাৰ অপচেষ্টা গুণ্ডা বাহিনী লৈ হোটেলৰ স্বত্বাধিকাৰীক ভাবুকি দোকান উচ্ছেদ কৰি মাটি দখল কৰাৰ চেষ্টা উপেন্দ্ৰ চৌধুৰীৰ দোকান উচ্ছেদ কৰিবলৈ আহি সৃষ্টি কৰে সন্ত্ৰাসৰ বিভিন্ন গোচৰত অভিযুক্ত পচাগুণ্ডা ওৰফে ৰমেশ বাষ্প আৰক্ষীৰ গুলীত আহতও হৈছিল পচাগুণ্ডা ঘটনাত আৰক্ষী জড়িত থকাৰো গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে আমি জনাব বিচাৰিছোঁ এই মুহূৰ্তত বাৰে বাৰে সংবাদ শিৰোনাম দখল কৰা যোৰহাট নগৰৰ পচাগুণ্ডাৰ বিষয়ে এগৰাকী ভুক্তভোগীয়ে এতিয়া নিৰুপায় হৈ আৰক্ষীৰ কাষ চাপিছে অৱশ্যে আৰক্ষীৰ সৈতেই মিটিয়ালি কৰি পচাৰ মাটিৰ দালালী বা মাটি দখলৰ যি প্ৰচেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে এই অভিযোগ কিমান সঁচা যদিহে সঁচা তেতিয়া আৰক্ষীৰ যি নিকা চৰিত্ৰ সেই নিকা চৰিত্ৰৰ প্ৰতি ক'ৰবাত প্ৰশ্ন উত্থাপন হ'ব নেকি আমি এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিৰ নাম হৈছে উপেন্দ্ৰ চৌধুৰী আৰু উপেন্দ্ৰ চৌধুৰীয়ে এক অভিযোগ উত্থাপন কৰিছে যে বিগত বহুদিনৰ পৰা যোৰহাটৰ এইগৰাকী নাম থকা অভিযুক্তই সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে 2021 চনত আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰাৰ চেষ্টাৰ সময়ছোৱাত আৰক্ষীৰ গুলীত গুলীবিদ্ধ হৈছিল পচাগুণ্ডা ড্ৰাগছ জুৱা হত্যা আদি বিভিন্ন গোচৰত অভিযুক্ত পচা অৱশ্যে বাৰে বাৰে আইনৰ সুবাদতেই ওলাই আহিবলৈ সক্ষম হয় মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হয় আৰু তাৰপিছত নিজৰ যি কাম সেই কামত পুনৰ ব্যস্ত হয় এইবাৰ পচাই নিজৰ গুণ্ডা বাহিনী লৈ উপেন্দ্ৰ চৌধুৰীৰ দোকান উচ্ছেদ কৰিবলৈ আহি সন্ত্ৰাসৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু অভিযোগ অনুসৰি যোৰহাট সদৰ থানাৰ আৰক্ষীও পচাৰ লগত আছে মিটিয়ালি এই মুহূৰ্তত অভিযুক্ত পচাগুণ্ডাৰ বিৰুদ্ধে যিহেতু ভাষ্য আহি পৰিছে আমি এই মুহূৰ্তত ভাষ্য শুনাম আচলতে মই দোকানটো আমাৰ দেউতা চলাইছিলে তাত লাইবাজুলাই হোটেল আছে এটা সৰু মোৰো কিমান দিনত আছে এইটো 40 বছৰ পৰা মই দেউতা ওচৰ চলাই আছে তাৰপিছত এতিয়া 24 বছৰ ওপৰত মই চলাই আছোঁ দোকানটো চলাই থকা অৱস্থাতে মইতো গম নাপাওঁ এতিয়া মই হঠাৎ চিনা মতে সেইদিনা 26 তাৰিখে এই পচা ৰমেশ বাষ্পৰ দুটা একে নাম হয় সি আহি মেলি দোকানটো খালী কৰিবলৈ 4টা দুৱাৰ লৈ আহিলে সি কৈছে দোকানটো মোৰ হয় বুলি গুণ্ডাগিৰি তাৰপিছত মতে মই বাহিৰত আছিলোঁ তো যেতিয়া মই গ'লোঁ তেতিয়া মতে মই পুলিচক ফোন কৰিলোঁ যোৰহাটত যোৰহাটত ফোন কৰিলোঁ তো আপোনাৰ টাউন ইনচাৰ্জক ফোন কৰিলোঁ তো তাৰপৰা ৰাইটাৰ মতে পাৰ্টি পঠিয়াইছিলে পাছত যেতিয়া পঠিয়াইছে তেতিয়া চাইছে মতে হোটেল লোৱাৰ হুলস্থুল লাগি আছে তেতিয়া মতে সিহঁতিছে কি কৰিলে লাহে লাহে মতে তাৰপৰা মতে ওলাই গুচি গ'ল তেতিয়া মতে থানাত মই গ'লোঁ অফিচক মতে পোৱা নাই মই তাত কৈছে ঠিক আছে পাছত আহি দিয়ে 27 তাৰিখে মতে আকৌ মতে মোক মতে ফোন আহিছে যে এনেকৈ এনেকৈ মতে ৰমেশ বাষ্পৰ এটা কমপ্লেইন দিছে মই ক'লোঁ কি কমপ্লেইন তো কৈছে আপুনি আহিব কাগজ পত্ৰ লৈ দোকানৰ কথাটো আছে তো মই মতে মোৰ মিছেছ যেতিয়া গ'লোঁ এইটো থানাত গৈ মেলি চাইছোঁ 4টা লোৰা আৰু ৰমেশ বাষ্পৰ তাত মতে বহি আছে আগৰ পৰা পুলিচৰ লগত তেতিয়া মতে সেইটো মতে উল্টা পুল্টা মতে পুলিচৰ আগত সুধি আছে তেতিয়া মই পুলিচক ক'লোঁ তাক সুধিবৰ কাৰণে সি ৰাইট ক'ৰ পৰা পাইছে মানুহকেইটা এতিয়া আপুনি মোক মাতিছে মই আহিছোঁ
দম দি সুধি আছে তাত থানা ভিতরে পয়সা আমার চারিটা লোক আছে থানা পুলিশ আগতে মতো দম দিছে তারপর মতো পুলিশে কাগজ লই মতো মোক কলে ঠিক আছে মতো যা তো মই মতো ঘর গুছি আইলো পনেরো মিনিটের পাছত মতো ঘুরছি আইলো যেটা গুছি আইলো তারপর আপনার কালি কালি মতো ফোন করলে পুলিশে মই নাছিলো মোর মোবাইল ঘরত আছে মোর মতো নলে সিভিল আসলে মতো ই মতো মতো দোকান তো আমার দেউতা চলাই আছে তো রায়বাজুলাই হোটেল আছে এটা সরু মরু কিমান দিন আছে এই 40 বছর পর আমার দেউতা সবসি চলাই আছে তারপরে এটা 24 বছর উপর মই চলাই আছো দোকানটো চলাই থাকা অবস্থাতে মতো মই তো গম না পাও এতিয়া মতো হোটেল সিনা মতো এদিন 26 তারিখে এই পোসা রমেশ পাসপোর্ট দুটা একে নাম হয় ই আহি মিলি দোকান খালি করবলে চারিটা লোক লো আহিলে ই কইছে দোকান মূর হয় বলে হ্যাঁ গুন্ডাগিরি তারপর মতো মই মতো বাইরে আসিল তো যেটা মই গলো মতো মই পুলিশক ফোন করলো যাওয়াটা তো যাওয়াটা ফোন করলো তো আপনার টাউন ইনচার্জক ফোন করলো তো তারপর আইটেম মতো পাঠিয়ে পঠিয়েছিল পাশত যেটা পঠিয়েছে সাইজ মতো গোটেল লোক হুলস্থ লাগিয়ে আছে যেটা মতো হেঁটেছে কি করে লাহে লাহে মতো তারপর মতো ওলাই গুছি গল যেটা মতো থানাত মই গলো অফিসার মতো মতো পোয়া নাই মতো কইছে ঠিক আছে পাশত আহিছে 27 তারিখে মতো আকো মতো মুখ মতো ফোন আইছে যে এনেকে এনেকে মতো রমেশ বাসপুর এটা কমপ্লেন দিছে মো কলো কি কমপ্লেন তো কইছে আপনি আহিব কাগজ পত্র লই দোকানের কথাটো আছে তো মই মতো মূল মেসেজ যেটা গলো এইটো থানাত গৈ মিলি চাইছো চাৰিটা লোৰা আর রমেশ বাসপুর তাত মতো বহি আছে আগৰ পৰা পুলিশৰ লগত এতিয়া মতো এহেতিছে মতো উল্টা পুল্টা মতো পুলিশ আগত সুধি আছে তেতিয়া মই পুলিশক কলো তাক সুধিবৰ কাৰণে সি ৰাইট কৰপা পাইছে মানুহকেইটা এতিয়া আপুনি মোক মাতিছে মই আহিছোঁ এহেতিছে কেলে মোক দম দি সুধি আছে তাত থানা ভিতৰত পইচা আমাৰ চাৰিটা লোৱা আছে থানা পুলিশ আগতে মতো দম দিছে তাৰপিছত মতো পুলিশে কাগজটো লৈ মতো মোক ক'লে ঠিক আছে মতো যোৱা তো মই মতো ঘৰত গুচি আহিলোঁ পোন্ধৰ মিনিটৰ পাছত মতো ঘুৰি আহিলোঁ যেতিয়া গুচি আহিলোঁ তাৰপিছত আপোনাৰ কালি মতো ফোন করলে পুলিশে মই নাছিলো মোর মোবাইল ঘরত আছে মোর মতো নলে সিভিলে কেছে।